কর্মচারী সকলোরে সন্মুখত অপমান, শ্রমিকক অপমান করার প্রতিবাদত ওলাই আহিল পাঁচটাকৈ সংগঠন। পাঁচটাকৈ সংগঠনে কপালে মুকেশ হুন্দাই। বুধবারে মুকেশ হুন্দাই কর্মচারীক স্বত্বাধিকারী ঋষভ হিম্মত সিংগাই অপমান করার ফটো সোশ্যাল মিডিয়াত ভাইরাল হওয়ার পিছত অব্যাহত আছে প্রতিবাদ। অসম জাতীয়তাবাদী যুব ছাত্র পরিষদ, অসম উন্নয়ন পরিষদ, অসম যুব পরিষদকে ধরি পাঁচটাকৈ সংগঠনে সাব্যস্ত করিলে উত্তাল প্রতিবাদ। তেওঁলোকৰ দাবী মুকেশ হুন্দাইৰ স্বত্বাধিকাৰী ঋষভ হিম্মত সিংগাই ৰাজহুৱাভাৱে সকলোৰে সন্মুখত খুজিব লাগিব ক্ষমা। যেনেকে কৰ্মচাৰী কাণত ধৰাইছিলে তেখেতেও আহি আমাৰ আগত কাণত ধৰি আঁঠুকৈ ক্ষমা খুজিব লাগিব, তেতিয়াহে আমি তেখেতক ক্ষমা কৰি দিম, নহলে আমি যিটো ডিলাৰ আছে আমি বন্ধ কৰিবলৈ বাধ্য হ'ম। তেখেত আহি আমাৰ ওচৰত ক্ষমা খুজিবলৈ আঁঠু কাঢ়ি বিচাৰিছোঁ আৰু ভৱিষ্যত দিনত যদি এইটো হয় আমি ডিলাৰটো বন্ধ কৰিবলৈ আমি আন্দোলন চলাই যাম আৰু ইয়াতকৈ ভয়াৱহ জংগী আন্দোলন হ'ব। পাঁচটাকৈ সংগঠনে এঘণ্টা ধৰি প্ৰতিবাদ কৰাৰ পিছতো মুকেশ হুন্দাইৰ স্বত্বাধিকাৰী ওলাই নাহিল বাহিৰলৈ, যাৰ ফলত অধিক জংগী হৈ পৰিল প্ৰতিবাদী কাৰ্যসূচী। প্ৰতিবাদকাৰীয়ে গণেশগুৰিৰ ৰাজপথত বহি সাব্যস্ত কৰে প্ৰতিবাদ। এফালে ব্যস্ততাপূৰ্ণ গণেশগুৰিত তীব্ৰ যানজট, আনফালে প্ৰতিবাদকাৰীৰ উচ্চকণ্ঠৰ শ্লোগান। হিম্মত সিংগাক সকিয়াই দিছো যে অসমৰ পৰা টালি টোপোলা লৈ বিয়াৰ পৰা যাব লাগিব, 24 ঘণ্টা সময় দিলো, অন্যথা মুকেশ হুন্দাই আমি বন্ধ কৰি দিবলৈ বাধ্য হ'ম। সমগ্ৰ অসমত তেওঁ ব্যৱসায় প্ৰতিষ্ঠান আছে, সেই ব্যৱসায় প্ৰতিষ্ঠান আমি যোগাযোগ লৈ বন্ধ কৰি দিবলৈ বাধ্য হ'ম। যেতিয়ালৈকে হিম্মত সিংগা আহি পেলাই ঋষভ হিম্মত সিংগা ইয়াত ৰাজহুৱাভাৱে ক্ষমা নোখোজে, লিখিতভাৱে নিদিয়ে, তেতিয়ালৈকে আমাৰ সংগ্ৰাম চলি থাকিব। অসমীয়া শ্ৰমিকক এনে অপমান কৰাৰ বাবে আন দল সংগঠনৰ দৰেই ওলাই আহিল কৃষক নেতা অখিল গগৈও। প্ৰতিবাদকাৰী সংগঠনকেইটাৰ প্ৰতিনিধিৰ সৈতে মুকেশ হুন্দাইত প্ৰৱেশ কৰিলে কৃষক নেতা অখিল গগৈয়ে। মালিক পক্ষৰ লগত হোৱা আলোচনাৰ অন্তত সিদ্ধান্ত, ৰাজহুৱাভাৱে ক্ষমা নোখোজা পৰ্যন্ত বন্ধ থাকিব মুকেশ হুন্দাইৰ শ্ব'ৰুম আৰু ৱৰ্কশ্বপ। বন্ধৰ সময়ছোৱাত কৰ্মচাৰীয়ে লাভ কৰিব সম্পূৰ্ণ দৰমহা। যেতিয়ালৈকে ক্ষমা নোখোজিব তেতিয়ালৈকে এই অনুষ্ঠান বন্ধ থাকিব আৰু যেতিয়ালৈকে বন্ধ থাকিব তেতিয়ালৈকে ইয়াৰ প্ৰত্যেকজন কৰ্মচাৰীয়ে ন্যায্য দৰমহাসহ কৰ্মচাৰীবিলাকে ছুটি লাভ কৰিব। আনহাতে অৰ্কিড ইণ্ডিয়া নামৰ সংগঠনটোৱে গুৱাহাটী প্ৰেছ ক্লাবত সংবাদমেল যোগে ঋষভ হিম্মত সিংগাই সমগ্ৰ শ্ৰমিক জাতিক অপমান কৰিছে বুলি মন্তব্য কৰি শীঘ্ৰে ঋষভে ৰাজহুৱাভাৱে ক্ষমা খোজাৰ দাবী উত্থাপন কৰে। কেমেৰা পাৰ্চন নিতুল কৃষ্ণৰ সৈতে হীৰকজ্যোতি মালাকাৰ আৰু মৌচুমী শৰ্মা বৰুৱা, নিউজ 18, অসম, নৰ্থ ইষ্ট।